নমস্কাৰ আৰু গুৰুত্বপূৰ্ণ খবৰৰ হৈতে ষ্টুডিঅ'ত মই নিখা শৰ্মা কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলীৰ ইলুটি হিলুটি আৰু এইবাৰ AIUDFৰ শিবিৰত সম্বোধন কৰিছে এক সংবাদ মেলৰ আৰু তাৰপিছত এই সংবাদ মেলত তেওঁ উল্লেখ কৰিছে যে কংগ্ৰেছে যদি বিধায়কগৰাকীৰ নিলম্বিত বিধায়কগৰাকীৰ পাঁচটা দাবী মানি লয় তেন্তে তেওঁ পুনৰ কংগ্ৰেছৰ হৈ দিন ৰাতি কাম কৰি যাব আৰু এই মুহূৰ্তত জনাম এই সবিশেষ খবৰ এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ যে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলীৰ ইলুটি হিলুটি এই মুহূৰ্তত জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো যে শ্বেৰমান আলীৰ ইলুটি হিলুটি আৰু AIUDFৰ শিবিৰত এইবাৰ সংবাদ মাধ্যমক সম্বোধন কৰিছে শ্বেৰমান আলীয়ে এই মুহূৰ্তত জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো আমাৰ ইনিউজ এনিৰ দৰ্শকসকলক কংগ্ৰেছে পাঁচটা দাবী মানি ল'লেই তেওঁ দিনে নিশাই কংগ্ৰেছৰ হৈ কাম কৰি যাব বুলি উল্লেখ কৰিছে এই সংবাদ মেলযোগে আমাৰ ইনিউজেনী দৰ্শকসকলক জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰ যে এইবাৰ AIUDFৰ শিবিৰত এক সংবাদ মেল সম্বোধন কৰিছে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলীয়ে আৰু এনেদৰে এতিয়া ইলুটি সিলুটি খোৱা দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ নিলম্বিত বিধায়কগৰাকীক আৰু ইয়াৰ পিছতেই AIUDFৰ শিবিৰত উপস্থিত হৈ এক সংবাদমেল সম্বোধন কৰি তেওঁ কংগ্ৰেছে যদি তেওঁৰ পাঁচটা দাবী মানি লয় তেনে তেওঁ পুনৰ কংগ্ৰেছৰ হৈ কাম কৰি যাব বুলি উল্লেখ কৰিছে 1 কোটি মিয়া মুছলমানক অসমীয়া হয় নে নহয় ক'ব লাগিব কংগ্ৰেছে বুলি তেওঁ এটা মন্তব্য প্ৰকাশ কৰিছে লগতে উচ্ছেদ বন্ধ পানী খহনীয়াত আক্ৰান্ত পুনৰ সংস্থাপন লগতে ৱাক্ফ বৰ্ডৰ সম্পত্তি উদ্ধাৰ আদি পাঁচটা চৰ্ত কংগ্ৰেছে মানি ল'লেই তেওঁ পুনৰ কংগ্ৰেছলৈ যাব বুলি উল্লেখ কৰিছে এই সংবাদমেলযোগে আৰু AIUDFত যোগ দিয়া নাই আৰু অগপকে ধৰি সকলো দলৰ লগত ব্যক্তিগতভাৱে সম্পৰ্ক তেওঁৰ ভাল বুলি কয় এই বিতৰ্কত থাকি ভাল পোৱা কংগ্ৰেছৰ নিলম্বিত বিধায়কগৰাকীয়ে এই মুহূৰ্তত জনাইছে গুৰুত্বপূৰ্ণ খবৰ যে এইবাৰ AIUDFৰ শিবিৰত দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলীক আৰু এইবাৰ AIUDFৰ শিবিৰৰ পৰা এক সংবাদ মেল সম্বোধন কৰিলে কংগ্ৰেছৰ নিলম্বিত বিধায়কগৰাকীয়ে আৰু ইয়াৰ পিছতেই তেওঁ উল্লেখ কৰিছে এই সংবাদ মেলযোগে তেওঁ প্ৰকাশ কৰিছে যে যদি কংগ্ৰেছে তেওঁৰ পাঁচটা দাবী মানি লয় তেন্তে তেওঁ পুনৰ কংগ্ৰেছৰ হৈ কাম কৰি যাব এনেদৰে এটা বিতৰ্কিত মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছে তেওঁৰ পাঁচটা দাবী মানি ল'ব লাগিব আৰু তাৰপিছতহে তেওঁ পুনৰ কংগ্ৰেছৰ হৈ কাম কৰি যাব আনহাতে তেওঁ উল্লেখ কৰিছে যে তেওঁ এতিয়াও AIUDFৰ সৈতে AIUDFত যোগদান কৰা নাই অথবা অগপকে ধৰি আন দলৰ সৈতে তেওঁৰ মাত্ৰ ব্যক্তিগত সম্পৰ্কহে ভাল এই কথা তেওঁ স্পষ্ট কৰিছে যে তেওঁ বৰ্তমান সময়লৈকে AIUDF দলত যোগদান কৰা নাই আনহাতে তেওঁ উল্লেখ কৰিছে যে 1 কোটি মিয়া মুছলমান অসমীয়া হয় নে নহয় ক'ব লাগিব কংগ্ৰেছে যে তেওঁ কংগ্ৰেছক কৈছে যে কংগ্ৰেছ দলে উত্তৰ দিব লাগিব যে 1 কোটি মিয়া মুছলমান অসমীয়া হয় নে নহয় আৰু তাৰপিছত উচ্ছেদ বন্ধ লগতে পানী খহনীয়াত আক্ৰান্ত পুনৰ সংস্থাপন ৱাক্ফ বৰ্ড সম্পত্তি উদ্ধাৰ আটা পাঁচটা চৰ্ত কংগ্ৰেছে মানি ল'লেহে তেওঁ পুনৰ কংগ্ৰেছৰ হৈ কাম কৰিব বুলি উল্লেখ কৰিছে আৰু এই মুহূৰ্ততে কংগ্ৰেছৰ এই নিলম্বিত বিধায়কগৰাকীয়ে আগবঢ়োৱা কিছু মন্তব্য আমাৰ হাতত আহি পৰিছে এই মন্তব্যখিনি শুনাবলৈ চেষ্টা কৰিম আজি হঠাৎ নহয় আপোনালোকে দেখিছেই এখেত আহিলে ইয়াত আহিলে মোক সদায় নিমন্ত্ৰণ দি থাকে ভাত খাবলৈ মোৰ তাতে অলপ প্ৰব্লেম হৈ আছে খোৱা লোৱাৰ এখেতে ষ্টেণ্ডিং ইনষ্ট্ৰাকশ্যন দিছে মই আহিলে তুমি ইয়াতে ভাত খাবা চ' সেইকাৰণে আহিছোঁ দলত তেনেকুৱা AIUDF দল বা ক'ৰবাত যোগদান কৰা কোনো সিদ্ধান্ত লোৱা নাই ৰাজনৈতিক সিদ্ধান্ত সময়ত দেখা যাব মই এতিয়া আলহী হিচাপে আহিছোঁ ভাত খোৱাৰ কাৰণে নাই সেইটো সেইবোৰতো ক'ব নোৱাৰোঁ মই চাওক আজি মই অকলশৰীয়া এজন বিধায়ক মই এতিয়া মোৰ ব্যক্তিগত সিদ্ধান্ত মই গোটেই প্ৰেক্ষাপট বিবেচনা কৰি বিজেপি বিৰোধী প্ৰাৰ্থীক ভোট দিয়াৰ সিদ্ধান্ত লৈছোঁ কংগ্ৰেছ দলে কি সিদ্ধান্ত ল'ব মই নাজানো AIUDFৰ লগতো নাই কাৰণ মই এতিয়ালৈ ৰাজনৈতিকভাৱে বিকল্প কোনো সিদ্ধান্ত লোৱা নাই আৰু কংগ্ৰেছ এতিয়ালৈ মই কংগ্ৰেছ দলৰে সদস্য নিলম্বন কৰি ৰাখিছে যদিও আৰু ৰাজনৈতিক মই কংগ্ৰেছ দলক কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছোঁ আপোনালোকে জানেই 1 কোটি মিয়া মুছলমান অসমীয়া হয়নে নহয় নদীৰ গৰাখহনীয়া নিয়ন্ত্ৰণ কৰিব নাই ৱাক্ফ সম্পত্তি উদ্ধাৰ কৰিব নাই তেওঁলোকে নেলি চাউল খোৱা মানুহক ন্যায় দিব নাই এইবোৰ বিষয়ত কংগ্ৰেছ দলে যদি কালিও কৈ দিয়ে যে ইয়েছ
মই কালিৰ পৰা একদম হোল হার্টেড কংগ্রেছ কৰিম, দিনে নিশায় একাকার কৰিম। ইউটিউবৰ লগ নাই, মই ইয়াতে আহিছো ব্যক্তিগতভাৱে আজমল সাহেবৰ নিমন্ত্ৰণ ক্ৰমে। মই ব্যক্তিগতভাৱে এইটো মই UDF দলে হওক, BJPয়ে হওক, AJPয়ে হওক, সকলোৰে লগত এটা সম্পৰ্ক থাকিব পাৰে, এইটো ব্যক্তিগত সম্পৰ্ক একদম 100%। তেওঁলোকে এই ছটা বস্তু, এটা হ'ল যে এক কোটি মিয়া মুছলমান অসমীয়া হয়নে নহয় জাষ্ট স্থিতি স্পষ্ট কৰক। দুই নম্বৰ, তেওঁলোক পাৱাৰত আহিলে, কংগ্ৰেছ দল পাৱাৰত আহিলে ৱাকফ সম্পত্তি উদ্ধাৰ কৰিব নাই। নম্বৰ থ্ৰী, নেলি, চাউলখোৱা, বাঁছবাৰী, নৰসিংবাৰী আদি যিবোৰ অন্যায় হৈছিলে কংগ্ৰেছৰ পাৱাৰত আহিলে তেওঁলোকক ন্যায় দিব নাই। নদীৰ গৰাখহনীয়া নিয়ন্ত্ৰণ কৰিব নাই, নদীৰ গৰাখহনীয়াত উদ্যাস্ত মানুহক তেওঁলোকে সংস্থাপন দিব নাই। প্ৰতিটো প্ৰশ্ন যদি তেওঁলোকে ইয়েছ বুলি কয়, কালিৰ পৰা মই দিন ৰাতি দিন একাকাৰ কৰি পেলাই কংগ্ৰেছ কৰিম। কিয় নোৱাৰে, অসুবিধা কি কওক, তেওঁলোকে কৈ দিয়ক যে এইকাৰণে মানিব নোৱাৰোঁ, এক কোটি মিয়া মুছলমানক আমি অসমীয়া বুলি নাভাবোঁ। তেওঁলোকে কৈ দিয়ক আমি পাৱাৰত আহিলে ৱাকফ সম্পত্তি এইকাৰণে উদ্ধাৰ কৰিব নোৱাৰোঁ। কৈ দিয়ক তেওঁলোকে আমি নদীৰ গৰাখহনীয়া নিয়ন্ত্ৰণ নকৰোঁ। কৈ দিয়ক তেওঁলোকে বাঁছবাৰী নেলিৰ মানুহক এইকাৰণে আমি ন্যায় দিব নোৱাৰোঁ। প্ৰব্লেম কি, হোৱাট ইজ দ্য প্ৰব্লেম? তেওঁলোকে স্থিতি স্পষ্ট কৰক, ইয়েছ অৰ ন, মানিব নোৱাৰে কৈ দিয়ক না, হোৱাট ইজ দ্য প্ৰব্লেম? সেইকাৰণে মই কৈছোঁ মুনাফিকী চৰিত্ৰ কংগ্ৰেছে বাদ দিব লাগে, মা দুমুজাত থকা ফেন ছিটিং বন্ধ কৰিব লাগে। মুনাফিকী চৰিত্ৰ মানে অন্তৰত এটা বাহিৰত এটা, এইটো সাংঘাতিক ভয়ংকৰ। কংগ্ৰেছে যেতিয়ালৈ এই চৰিত্ৰ বাদ নিদিব তেতিয়ালৈ কংগ্ৰেছৰ উত্থান নহ'ব। নীতিগতভাৱে, আদৰ্শগতভাৱে কংগ্ৰেছৰ সংবিধানে কি কয় সেইমতে স্পষ্ট কৰিব লাগে। হয় দে কেনট, এইবোৰ মই নেজানো ভাই, কাৰণ মইতো দলৰ লগত মোৰ এতিয়া কোনো সংযোগে নাই, মোক নিলম্বন কৰি ৰাখিছে, কোনো মেলে মিটিঙে নাজানো, এতিয়া দল গোল্লাই গৈ আছে নে কি হৈ আছে মই নেজানো, আৰু এইবোৰ নেজানো মই। মোৰ একো তেনেকুৱা আইডিয়া নাই, নেজানো মই, দলৰ লগত যিহেতু মই জড়িতই নহয় এতিয়া। আই এম লিজ বদাৰ্ড এবাউট হু ইজ দ্য প্ৰেচিডেণ্ট, আই এম লিজ বদাৰ্ড, আই ডণ্ট ন' হু ইজ ভূপেন বৰা নাও, আই ডণ্ট ন'